তেওঁলোকৰ যিটো হাইস্কুল টেট আৰু হায়াৰ ছেকেণ্ডেৰী টেট হৈছিল এই আলোচনা চলিছে আমাৰ টেটটো বেলেগে নহয় আৰু টেট কাম ৰিক্ৰুটমেণ্ট টেষ্ট হ'ব ডাইৰেক্ট আৰু ছিংগল ট্ৰেন্সফাৰ টিচাৰৰ লগতো আপুনি সমস্যা হ'ল হ'ব ছিংগল ট্ৰেন্সফাৰ ট্ৰেন্সফাৰৰ এখন আইন আছে আইনে যিখিনি চলি আছিলে হয় অনলাইনত যিসকলে আবেদন কৰিছে আবেদন কৰাৰ পাছত তেওঁলোকৰ আবেদনসমূহ মানে বিধিসন্মতভাৱে হৈছেনে হোৱা নাই সেইখিনি পৰীক্ষা কৰি চাই আছে খুব সোনকালে আৰু যিখিনি আমি অলৰেডি মিউচুৱেল ট্ৰেন্সফাৰখিনিতো অৰ্ডাৰ ওলাইয়ে গৈছে বাকীবিলাকৰ